নয়নমণি কলিতাৰ কথাৰে দীপশিখা ৰাজকোঁৱৰৰ পাঠেৰে এটি কবিতা। তুমি, তোমাৰ বাবে মই, আৰু তুমি, তোমাতেই বিলীন মই। প্ৰতিটো উশাহে নিশাহে মোৰ ভাৱৰ বোৰবৰণিয়ে কয়, মই হেনো তোমাৰেই। মোৰ ভাৱনাবোৰে যে আৰু কি যে কৰোঁ, অকল তুমি তুমিয়ে লাগি থাকে। সপোনবোৰে যে মোৰ কি যে কৰোঁ, কতেনো হেৰাল সেই নাকৰ ঘূৰণি মৰা টোপনিবোৰ, কতেনো হেৰাই গ'ল টোপনিত ভূতে খেলি ফুৰা সপোনবোৰ। ৰাতিৰ সপোনবোৰতো বাদেই দিয়া, দি থাকোঁতো এতিয়া তুমিহে খেলি ফুৰা, কি যে কৰোঁ আৰু। ধেৎ তেৰি, মই নোৱাৰোঁ আৰু দেই তোমাক লৈ ইমান দেখি থাকিবলৈ। মই জানো তোমাৰ বাবে মই ক'লে হ'ব জানো সকলো। তোমাৰ বা কি মন মইতো একো নাজানো, এতিয়া কোৱা আৰু তুমি।